হাতিটো একচুৱেলি স্নেক ৰেস্কিউ কৰা হৈছিলে। স্নেক ৰেস্কিউ কৰাটো মানে আমাৰ আপোনাৰ অইল ফিল্ডৰ ৰিলিজ কৰিব নিছিলে, এতিয়া নিওঁতে ৰাস্তাতে পালে মানে এটা ইঞ্জিয়ৰ হাতিটো। চ' মোৰ ষ্টাফে লৈ আহিলে, লৈ অনাৰ পিছত ইয়াত আমি যি যি প্ৰিলিমিনেৰী ট্ৰিটমেণ্ট দিব লাগে, ৰাখিছে খুৱাই আছোঁ আৰু যি কৰিব লাগে আমি কেয়াৰখিনি লৈ আছোঁ। আৰু ইয়াৰ পিছত আমি তেনেকৈ কণ্টেক্টো কৰিছোঁ, যিহেতু আজি ছানডে হ'ল আমি তেনেকৈ ডক্টৰ নাপালোঁ, কিন্তু কাইলৈ আমি ইয়াত হেৰি কৰিম আৰু আপোনাৰ গুইজানলৈ কণ্টেক্ট কৰা হৈছে, তেওঁলোকে তাৰপৰা মুজ কৰিবলৈ আমি কাজিৰঙাত ৰিলিজ কৰাই দিম মাটিটো। বাকী আমি যি যি কৰিব লাগে আমি কৰি আছোঁ ইয়াতে ডিপাৰ্টমেণ্টেলি। বয়স কিমান হ'ব? বয়স আপোনাৰ মুজ কৰিবলৈ 25 to 1 month হ'ব চাগে, 25 days বা 25 to 30 days। বগা পানী নাছিলে নে হাতিটো একচুৱেলি স্নেক ৰেস্কিউ কৰা হৈছিলে। স্নেক ৰেস্কিউ কৰাটো মানে আমাৰ আপোনাৰ অইল ফিল্ডৰ ৰিলিজ কৰিব নিছিলে, এতিয়া নিওঁতে ৰাস্তাতে পালে মানে এটা ইঞ্জিয়ৰ হাতিটো। চ' মোৰ ষ্টাফে লৈ আহিলে, লৈ অনাৰ পিছত ইয়াত আমি যি যি প্ৰিলিমিনেৰী ট্ৰিটমেণ্ট দিব লাগে, ৰাখিছে খুৱাই আছোঁ আৰু যি কৰিব লাগে আমি কেয়াৰখিনি লৈ আছোঁ। আৰু ইয়াৰ পিছত আমি তেনেকৈ কণ্টেক্টো কৰিছোঁ, যিহেতু আজি ছানডে হ'ল আমি তেনেকৈ ডক্টৰ নাপালোঁ, কিন্তু কাইলৈ আমি ইয়াত হেৰি কৰিম আৰু আপোনাৰ গুইজানলৈ কণ্টেক্ট কৰা হৈছে, তেওঁলোকে তাৰপৰা মুজ কৰিবলৈ আমি কাজিৰঙাত ৰিলিজ কৰাই দিম মাটিটো। বাকী আমি যি যি কৰিব লাগে আমি কৰি আছোঁ ইয়াতে ডিপাৰ্টমেণ্টেলি। বয়স কিমান হ'ব? বয়স আপোনাৰ মুজ কৰিবলৈ 25 to 1 month হ'ব চাগে, 25 days বা 25 to 30 days। ৰাতিপুৱাই আহিছিলোঁ, সেইখন দিছিলে।